Herosto, AIC Krishnaguru Sewashram, Sarthebari Thoka Jane Apunaloke, Aru Ei Sewashram Khon, Aji Phaldore Dekham Boli Habisu Apunalokok, Asolote Iyat Video Banaboloi Ba Photo Tuliboloi Permission Lagi Dok, To Moi Prabhur Osoror Pora Permission Loi Apunalokor Karone Mojake Dekhaboloi Chesta Korim To, Bolak Video To Arambho Koru, Orobo. Hey dosto, welcome back to my second channel, Dimpu's Blog. Pon bosha mathe goilo aao, kothe bari loike NALBARI para. Tar bishot paro. Aro ekhon bike ot na jao. Aji JAWA-r ekhon bike ot jam. Blog. To eitu hoyse JAWA dilar NALBARI notun ke hoyse. To ekhon kale ekhon bike dibo mokor aji solai jabo loi ene. Chalo. To ekhon JAWA pere bom salia gari. Pishor situ nai. Logai dibo bari baru. Tomar bulfen loi jao eta. খানা দি লৈ যাও ৰব আৰু মিটাৰৰ কানেকচনে দিয়া নাই সব না মিটাৰ বন্ধ হৈ আছে তেল ভৰো হপাটো কেনেকৈ খুলিয়ে ও কানেকচনে নাই শুন নাকি নলবাৰীৰ পৰা কৃষ্ণগুৰু সেৱাশ্ৰম অহা ৰাস্তাটো একদম ফিন ফিনা সিক সিকা পুৰা সুপাৰ কোৱালিটিৰ ৰাস্তা এইফালে আপোনালোকে আহিব পাৰে নলবাৰীৰ পৰা ধৰক 15-20 কিলোমিটাৰ মান হয় আৰু তো এয়া গেট হতে পাৰি পাৰ হৈ ইয়াত লিখা আছে ওম নমঃ কৃষ্ণগুৰু এইখনে গেট ভিতৰলৈ সোমোৱা বাইকখন থৈ দৌৰব নতুন বাইক অলপমান চায়াত থব লাগিব সন্মান দিব লাগিব পংখী আৰু আমি এনেকৈ যাব লাগিব প্ৰভুক লগ পাম না ভাই ওম কৃষ্ণগুৰুকে চিন্তি বলক সোমাই যাওঁ এখন বেলেগ দুনিয়া দেখা পাব সু জোতা চেণ্ডেল থৈ যাব লাগিব ৰব ইয়াত বেলেগ দুনিয়া দেখা পাব আৰু ড্ৰোন চোন লৈ কম ভিডিঅ' হ'ব ভালদৰে পাৰ্মিশ্যন নলোৱাকৈ ইয়াত ফটো তোলা ভিডিঅ' ওলোৱা একদমেই নিষেধ আছে দিয়ক হেৰি কৰিব আৰু এয়া ইয়াৰ পৰা চাওক পোন প্ৰথমতে আমি প্ৰভুক লগ কৰোঁ তেখেতৰ আশীৰ্বাদ লওঁ আৰু তাৰপিছত ভিতৰত যাওঁ প্ৰভুক লগ কৰিলোঁ আৰু প্ৰভুৰ ওচৰত আশীৰ্বাদ ল'লোঁ চব পুৰা ভিডিঅ' বনাব দিছে প্ৰভুৱে মাত্ৰ তেখেতে ছ'চিয়েল মিডিয়াত মানে বিশেষ একো নকয় মানে আগতেও নকয় বোলে এতিয়া বলক আমি ষ্টাৰ্টিঙৰ পৰা চব এৰিয়াটো দেখাম আৰু এখেত আছে মোৰ লগত আপোনাৰ নামটো বিকাশ বিকাশ তো এখেতে দেখাব মানে ধুনীয়াকৈ বহুত ডাঙৰ এৰিয়া ইয়াত ইউনিভাৰ্চিটি আছে ইউনিভাৰ্চিটি হোষ্টেল স্কুল কলেজ আপোনাৰ নাৰ্চাৰীটো আপোনাৰ পিজি পিজি না গোটেইখিনি ইয়াতে আছে ৰেচিডেণ্ট ষ্টেট বেংক আছে চব আছে এইটো মানে এখন বেলেগ দুনিয়া বুলি ক'ব পাৰি ইয়াত আহক দেখাই আছো আৰু মেইন গেটখন পাৰ কৰি এই এইখন গেট পাব আৰু ইয়াৰ পৰা জোতা চেণ্ডেল মানে নিব নোৱাৰে আৰু কি ধুনীয়া পৰিৱেশ চাওক না কি ধুনীয়াকৈ সহায় কৰি থৈ দিছে তো ভিতৰত ভালদৰে চব এ টু জেড দেখাই আছো ৰ'ব সম্পূৰ্ণ এৰিয়াটো বনোৱা কিমান বছৰ হ'ল আপোনাৰ এইটো আপোনাৰ 1974 প্ৰতিষ্ঠা হৈছিল প্ৰথমতে তিনি কথা মাটি আছিল প্ৰথমতে হয় প্ৰভুৰ ঈশ্বৰে 12 বছৰ সাধনা কৰিলে ইয়াত সৰু জেগা এটাত 12 বছৰ সাধনা কৰিলে ইয়াত গোটেই জংঘল জংঘল কোনো আহিলে ভয় কোনো আহিব তাৰ নাই সাহস নকৰে চবেই ভয় কৰে তাতে প্ৰভু ঈশ্বৰে 12 বছৰ সাধনা কৰি আজি তিনি কথা মাটিৰ পৰা 300 বিঘা মাটিলে পৰিণত হ'ল তিনি কথা মাটিৰ পৰা 300 বিঘা বৰ্তমান আপুনি এই এইবিলাক এৰিয়াটো মই ভিতৰত ভালদৰে নি দেখাই আছোঁ এই ভিতৰত স্কুল আছে কলেজ আছে আৰু একবাৰ ইয়াৰ পৰা মেট্ৰিকত প্ৰথম স্থান কৰিছিল নহয় জানো কলেজত কৰিছিল আপোনাৰ 1 নম্বৰ 3 নম্বৰ 5 নম্বৰ 6 নম্বৰ কলেজত কৰিছিল আজি হৈছে কলেজৰ ফাৰ্ষ্ট ডে প্ৰথম ডে আৰু সেইবাবে চাওক চব ল'ৰা ছোৱালী আশীৰ্বাদ ল'ব আহিছে আশীৰ্বাদটো লৈ পিনে কলেজত যাব স্কুল কলেজ ইউনিভাৰ্চিটি সকলোৰে ল'ৰা ছোৱালী আজি প্ৰভুৰ আশীৰ্বাদ ল'ব আহিছে আশীৰ্বাদ লৈ পিনে আজিৰ পৰা আৰু আৰম্ভ মানে কৰোণা খুলিল আজিকেইটা হ'ব ছোৱালীকেইটাই কীৰ্তন ঘৰ এইটো হৈছে এছিয়াৰ সকলোতকৈ ডাঙৰ কীৰ্তন ঘৰ এইটো আপোনাৰ টোটেল স্কুৱাৰ ফিট আছে 22,000 স্কুৱাৰ ফিট 22,000 স্কুৱাৰ ফিট একেলগে পঢ়ি এক নাম কীৰ্তন কৰিব পাৰে তো মই এটা সৰু ক্লিপ দেখাই দিছোঁ চাওক এনেকুৱাকে পালনাম হয় এক নাম কীৰ্তনত এতিয়া এনেকুৱাকে মানুহ বহে চাওক আৰু সৌটো হৈছে সৌটো কি ভাই সৌটো এইটো আমাৰ কৃষ্ণধাম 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 আচ্ছা তাত কি কৰে আপোনাৰ পালনামত গুৰুজনে তাত ভকতসকলক শৰণ দিয়ে আচ্ছা আচ্ছা আৰু চাওক সকলো ইয়াত বহি গৈছে স্কুল কলেজৰ ল'ৰা ছোৱালীৰ লগতে যোনে যোনে প্ৰভুৰ আশীৰ্বাদ ল'ব আহিছে আৰু আশীৰ্বাদ লৈ আছে প্ৰভুৱে কৰি আছে বলক এতিয়া লাহে লাহে ভিতৰৰ পিনে যাওক চাওক কিমান ধুনীয়া ঠাই আৰু সেইটো হৈছে মাজতে সেইটো কি আছে পদচিহ্নমত প্ৰভু ঈশ্বৰৰ চৰণৰ চিহ্নটো তাত আছে আৰু এইটো হৈছে কৃষ্ণধাম কলেয়ে হাই দাদা
কৃষ্ণগুরু প্রভু ঈশ্বরের পদচিহ্ন যেটো সেইটো ইয়াতে আছে আর তেখেতর মহাপ্রয়াণ কেতিয়া হৈছিল 2017 চনত আর তার পিছত প্রভু হল তেখেতর লড়া হয় আমার বখানগতি প্রভু ঈশ্বরের পিছত প্রভু ঈশ্বরের পর তেখেত তেখেতর পিছত তেখেতর পুত্র হব আচ্ছা আচ্ছা তো ইয়াতে আছে তেখেতর পদচিহ্ন তো সব পরে হেতু কৃষ্ণ হয় ফারজার ভাই কেনে বঢ়িয়া লাগছি হ্যাঁ ফারজার তো দিলার আছে রব টিভিএস যাই যতে যাই আছে ফারজারে মাতি আনিলে মুখ ভাই থ্যাংক ইউ গুরু ইয়াত থাকে ইয়াত ভিতর সোমাব নারি বারো আচ্ছা আচ্ছা তো বলক গুরু গৃহর ভিতর একবার চাই আহ তখেতর ঘর নিজা গোটেই ভারতবর্ষত কারণ বাহিরতো আছে আপনার দিল্লিতো আছে দিল্লি আছে বিহার আছে উড়িষ্যা বেঙ্গালোর আপনার এলাহাবাদ আছে ইউপিত আছে এইটো হইছে মেইন হেডকোয়ার্টার আৰু তো সকলতে আছে তো সকলো মিলাই পিনে কিমান মান ভক্ত আছে আপনার আমার অন রেকর্ড 1.5 crore আছে দেড় কোটিতকৈও বেশি ভক্ত আছে ভাবি চক হাটবর্ষত আর এইটো হইছে গুরুগৃহ লিখাই আছে বিনা অনুমতিত গুরুগৃহত প্রবেশ যেন নকরে তো আমার গুরুগৃহ বারো অনুমতি আছে যাব পারে জয় কৃষ্ণগুরু হয়তো ইয়াত আহি পাইছে বহুতে কিন্তু ভিতর আহি পোৱা নাছে এইটো গুরু তেখেতৰ বাগৃহ ইয়াতে থাকে এ গাড়ি সারি আছে বলক এতিয়া ভিতৰলৈ সোমাই যাও আৰু একবার ড্রয়িং রুমটো দেখাই দিও প্রভু ঈশ্বৰৰ বহুত ফটো আছে বা এনেকুৱা গুরুগৃহ সোমাই আহিলো প্রভু এনেকুৱা বিভিন্ন ফটো এয়া প্রভু ঈশ্বৰজনাৰ আগৰ ফটো এয়া প্রভু ঈশ্বৰজনাৰ ফটো আৰু এয়া শচীন তেন্ডুলকৰৰ লগত বৰ্তমানৰ প্ৰভুৰ এয়া চাহ দিব বোলে খাবলৈ চাহ তাহ খাই পিনে কলেজৰ পিনে আপোনালোকক কলেজ আৰু স্কুল দেখাবলৈ যাম এতিয়া দেখাই আছো ময়ূৰ চৰাই ইয়াৰ আগত ধুনীয়াকৈ ময়ূৰ চৰাই আছে কেইটা আছে দুটা নেকি দুটা আছে পুৰা পাখা চাখা মেলি থাকে আৰু লগতে এই পুখুৰী এটাত মানে কিবা নাও এখন নাও নহয় দেখাম হওক আৰু ইয়াতে বোলে প্ৰভু ঈশ্বৰজনাক সমাধি দিছিল তো বলক ভিতৰত সোমাই একবাৰ দৰ্শন কৰোঁ স্থল ইয়াত আহিছে তাত আছে চাওক আছো আৰু এতিয়া পদুম ফুলৰ পুখুৰী আছে তাৰপিছত ময়ূৰ আছে প্ৰথমতে ময়ূৰ চাই হওক ময়ূৰ মজাকে ইয়াত আহি ময়ূর চাব পাৰিব আপোনালোকে পাখা মেলি থাকা নাই ঐ ময়ূর হাই হেই ময়ূর পাখা মেলি দিয়ে এইটো মাইকি এইটো মতা তো এইটো হইছে মাইকি আর এইটো মতা ইয়াত হর্নবিলও আছে চাও সৌটো এই ধনুষ পক্ষী বলে কয় নাকি অসমিয়াত নাগালেন্ডত যে বহুত ডাঙরকে হর্নবিল ফেস্টিভেল পাতে এই সেইটোই চড়াই চাওক এইটো হর্নবিল থুতটো চাওক থুতটো চাওক দিস ইজ হর্নবিল চড়াই ওহো এইফালে গলে পাব ছাত্রী নিবাস কলেজৰ ছাত্রী নিবাস ভিতৰত বহুত বহুত মানে হোষ্টেল আছে আৰু এইফালে যাব পাৰি কলেজ আৰু লগতে কেন্টিন আছে আৰু ইয়াত কি হয় কিবা হালো হৈ আছে ডাক্তৰ কলা মানে যিমান গামোচা প্ৰডাকচন নিজৰ প্ৰডাকচন আচ্ছা ইয়াত যিমান গামোচা ব্যৱহাৰ কৰে নিজে সক হ্যান্ডলুম ওয়েভিং স্কিম ফৰ ডেস্টিটিউট ওয়েভাৰ্স হক দেখাই দিও আৰু ইয়াত বহুকেইখন শাল আছে য'ত গামোচা বা এই আশ্ৰমত ব্যৱহাৰ হোৱা সকলোখিনি কাপোৰ ইয়াতে বনায় বা ইয়াৰ পৰা বিক্ৰীও কৰিবলৈ ইয়াৰ পৰা কোনো কাপোৰ ইয়াত নানে ইয়াতে বনোৱা হয় লগতে ইয়াৰ পৰা বিক্ৰীও কৰা হয় এখেৰে ক'লে আৰু অলপমান দুই খোজ আগবাঢ়ি গ'লে পাব এয়া সৰু বৰ কিবা সেই বুলি কয় চাওক মই ভাই বুলি কৈ আছোঁ এখেতক আচলতে প্ৰভু বুলি ক'ব লাগে এখেতে এতিয়াহে ক'লে মই ইমান নাজানো নহয় তো ইয়াত মানে সকলোৱে সকলক প্ৰভু বুলি সেই কৰে সম্ভাষণ কৰে আৰু এতিয়া সুবৰ্ণকুৰৰ ভিতৰত যাম তালাম তলা মাৰি থৈ দিছিল কৰোণাৰ কাৰণে মানে অলপমান সেই হৈ আছেতো তো কি ধুনীয়া ঠাই আহক দেখা পাব আৰু ইয়াতে সাধনা কৰিছিল আপোনালোকে আহি পোৱা নাই আহক একবাৰ সৰ্থেবাৰীত আছে নলবাৰীৰ পৰা মাত্ৰ সকলোৱে 20 কিলোমিটাৰমানৰ দূৰত সেয়া চাওক কৃষ্ণগুৰু ইয়াৰ এটা গুহা আছে এই গুহাটোৰে এনেকুৱাকৈ সোমাই আগেৰে ওলাই আহিব পাৰি ইয়াৰ ভিতৰতে প্ৰভুৱে 12 বছৰ সাধনা কৰিছিল আৰু পানীৰ লগত আপোনাৰ 7 দিন 7 ৰাতি ভাগৱত পাঠ চলি থাকে এই ভিতৰত তো সেই গুহাটোৰ ভিতৰত আন্ধাৰ চাওক আন্ধাৰ মই ফ্লেছটো জ্বলাই লৈছোঁ ইয়াতে তেখেতে 12 বছৰ সাধনা কৰিছিলে বুলি ইয়াতে আছে আৰু মস্ত ঠাণ্ডা ঘৰটো শিলেৰে এনেকৈ শিল মানে সেই ষ্ট্ৰাকচাৰটো বনাইছে আৰু হয় প্ৰভুশ্বৰ নিজৰ ড্ৰয়িং আছিলে এইটো প্ৰভুশ্বৰ নিজে ইঞ্জিনিয়াৰ কৰিছে এনেকৈ এইটো ড্ৰয়িঙত নিজে কৰিছে হয় হয় প্ৰভুশ্বৰ নিজে বনাইছে আচ্ছা আচ্ছা এতিয়া বলক বাহিৰত ওলাওঁ এইফালেৰে বাহিৰত ওলাব পাৰি সেই গুহাটোৰ আৰু ইয়াতো এনেকুৱাকৈ ধুনীয়াকৈ বনাই থৈ দিছে আৰু এইবিলাক কোনো কাঠ নহয় দিয়ক কাঠৰ চেপ দিছে পাকাৰেই
মানে কংক্রিটেরে আসলে সিস্টেম ওয়াও এতে কৃষ্ণগুরু ইয়াত এই এইটোৰ কিবা এটা মহিমা আছে 1 2 3 4 এটো 24 টা কোন আছে এই 24 টা কোনতে পাল নামৰ দিনে ইয়াতে একে বহি থাকে নাম নাম জপ কৰি এজন এজন মানুহ এজন এজন মানুহ আচ্ছা 24 টা আছে বলে এনেককে গনিলে আৰু ইয়াত বহি পিনে পাল নাম কৰি আৰু এতিয়া আৰু ওপৰত যাব পাৰি ওপৰত মেইন আছে মেইন আৰু হেইটো ওপৰত কি আছে কিবা পাহাৰৰ ওপৰত আছেন ভাই ন সক না আৰু ইয়াত কারেন্ট তো দিলে সাকে পানিও পড়ে উপর পর এনে কাকে পানি পড়ে উপর পর এনে কাকে পানি পড়ে আর ইয়াত আছে মেইন থাপনা খন কৃষ্ণগুরুর মেইন থাপনা আছে নহয় জানো আপনা লোকে এই মোস্ট এক্সক্লুসিভ ভিডিও চাই আছে তো কেনে কাকে ভিডিও কাকো বনাব দিয়া মন আছিল ন এটু কগুর গুরুর ইয়াতে মানে 12 বছর আদানা করেছিল আচ্ছা সিগিটা থাকে মানে এটা বলতে এইখিনি ঠাইতে 12 বছর আছিল গুরু নতুনকে আর বনাইছে আগর পিনে ধুনিয়াকে তাতো যাব পারি সেই ফেলে ধুনিয়া লাগে পরিবেশ তো ড্রোনুরাও আহ পালনামর সময় ইয়াতো গুরুজনা বহে কলে এই কীর্তন ঘরটার ভিতর 10,000 ভক্ত একেলগে বহি নাম কীর্তন প্রার্থনা করব পারে বাপরে চারিওফালে এনেকে লিখা আছে কৃষ্ণগুরু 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 বাপরে ইমানে ডাঙর মই দৌড়ি আছো কীর্তন ঘরের এইখান মেইন গেট আর এই তো বাচ্চরা তো আগরপরা সেই বাচ্চরাটোরে এনেকে আহিব লাগে বর্তমান তালা মারা আছে তালা খুলিব রব নহলে আগে সোমাব লাগিব এইটোই কীর্তন ঘর বাপরে কিমান বিশাল কীর্তন ঘর এশিয়ার সকলতকৈ ডাঙর সকলো জাতিৰ মানুহে সোমাব পাৰে সকলো জাতিৰ মানুহে সোমাব পাৰে হিন্দু মুছলিম বুলি কোনো কথা নাই সকলো ইয়াত আমাৰ জাতি বুলি নাই সকলো সমানে মুছলিম ধৰ্ম কৃষ্ণ গুৰু লৈ আছে বহুত ভকল আছে আমাৰ বৰপেটাত আছে মৰিগাঁৱত আছে আচ্ছা গুৱাহাটীত আছে বহুত মুছলিম ভকল আমাৰ কৃষ্ণৰ ভকল তো আচৰিত কথা মানে ইয়াত কোনো তেনেকুৱা জাতি ধৰ্ম তেনেকুৱা একো নাই আৰু আমাৰ যিজন প্ৰভু প্ৰভুই বোলে সকলোৰ ঘৰত গৈ ভাত খাই আহিছে মুছলিমৰ ঘৰত গৈ ভাত খাই আহিছে কাৰণ আমাৰ ভকত হয় ভকতৰ ভকতৰ কোনো জাতি ধৰ্ম নাই ধৰ্ম নাই ওয়াও এটা সোমাই আছে ভিতর খুলে দিব লাগবে গেটখন তার আগতে এইটু চাওক এইটু আর কিনা বেলেগ টাইপর এইটু কি বলে কয় বাচ্চরা আজিরপা 4 বছরমান আগতে ইয়াত আইসিল একবার এটা ইউটিউব চুটিউব খোলা নাছিল ইমান বনুয়া হওয়া নাছিল মজাকে হয়ে গেল এইফালে আহে সেইফালে যায় মানে কীর্তন ঘরত সোমার কারণে এনেকাকে বনায় থাকি ভাবি চাওক আর এইখান হয়েছে গেট তো কীর্তন ঘরত সোমা মেইন গেটখন হয়েছে এইখান এইটো বাচ্চরারে এনেকাকে গই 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 কীর্তন যেতিয়া হয় পাল নাম যেতিয়া হয় এনেকাকে খুলি দিয়ে মেইন এইটোই রাস্তা গোটেই ভাগবত বিলাক ইয়াতে ডাঙিয়ানে এনেকে ভিতর সোমাই আমার ভারতবর্ষ যিমান গিনি মানে আকাশে আশ্রম আছে চক্র আছে তারে হেৰি বিলাক থাপনা বুল লৈ আনি সবরে থাপনা লৈ আহে সবরে থাপনা বুল লৈ আহে আচ্ছা ওয়াও তাত প্রতিষ্ঠা কৰি আৰু সেইটো হৈছে শিবিৰ প্ৰৱেশদ্বাৰ তাত কিমান মানুহে একেলগে থাকিব পৰা ব্যৱস্থা আছে 50,000 ওপৰত আছে তো যেতিয়া ইয়াত পালনাম হয় 50,000 মানুহ একেলগে তাত থাকিব পাৰে খোৱা লোৱাৰ ব্যৱস্থা কৰিব পাৰে মই ড্ৰোনেৰে দেখাই দিছোঁ ওপৰৰ পৰা চাওক একবাৰ এনেকুৱা লাগে এনে কিমান ডাঙৰ হয় তো সেই ঘৰটোতে 7 বিঘাৰ ওপৰত মাতি আছে ভাবি চাওক সোমাই আহিলোঁ কীৰ্তন ঘৰৰ ভিতৰলৈকে পোনপ্ৰথমতে এটা সেৱা কৰি লওঁ পোনপ্ৰথমতে ইয়াত সোমালে আপোনালোকৰ এনেকুৱা লাগিব কি ডাঙৰ কীৰ্তন ঘৰ এশিয়ার সকলকে ডাঙর ডাঙর কীর্তন হয় আর একটা কথা কম ইয়াত সকলে ভাবে কৃষ্ণগুরু আশ্রমর মহিমা
Actually, Krishnaguru is a Mohiman. Krishnaguru is a Mohiman. Because Krishnaguru is a Mohiman. আৰু এইটো মিউজিয়াম টাইপ বনাইছে ভিতৰত বিভিন্ন মানে গুৰুদেৱৰ বিভিন্ন বস্তু আছে নহয় জানো ইয়াতে আপোনাৰ পৰিষ্ট সকলো বস্তু সংৰক্ষণ কৰা আছে আচ্ছা আৰু এইফালে গলে পাম স্কুল কলেজ ইউনিভাৰ্সিটি সব আশ্ৰমৰ ভিতৰে ভিতৰে এখন হৈছে বয়জ হোষ্টেল মানে ভিতৰৰ হেই লৰা সায়েন্সৰ বয়জ হোষ্টেল বিভিন্ন হোষ্টেল আছে ন হয় হয় এফালে সায়েন্সৰ বয়জ হোষ্টেল এফালে সায়েন্স কলেজ স্কুল কলেজ সব ইয়াতে আৰু এইখন হৈছে কলেজখন ন ইয়াত মানে সকলোৱে পঢ়িব পাৰে এনেকুৱা নহয় যে আশ্ৰমৰ ল'ৰা ছোৱালীয়ে যে পঢ়িব পাৰিব এনেকুৱা নহয় সকলোৱে ইয়াত পঢ়িব পাৰে বাহিৰৰ পৰাও আহি পঢ়ে ইয়াত আশ্ৰমৰ ভিতৰৰে ৰাস্তা এইবিলাক চাওক ধুনীয়া ধুনীয়া স্কুল কলেজৰ এইখন হৈছে ছাইন্স আৰু এইবিলাক হৈছে স্কুল স্কুলখন ক'ত আছে সৰু ল'ৰা ছোৱালী এইখনে হৈছে সম্পূৰ্ণ স্কুলখন আৰু এনেকুৱা নহয় যে ইয়াত পঢ়িলে ইয়াতে থাকিব লাগিব বা বেলেগ দূৰৰ পৰা ষ্টুডেণ্ট আহিলে ইয়াতে থাকে স্কুলৰ ভিতৰত আপোনালোকক লৈ নাযাওঁ বাৰু কিন্তু স্কুলৰ তলত বহিব দিয়ে মানে ধুনীয়াকৈ আগৰ দিনৰ সেই গুৰুকুল ছিষ্টেমৰ তলত বহি ধুনীয়াকৈ শিক্ষা দিয়া হয় ইয়াত ৱাহ এয়া চাওক কৃষ্ণগুৰু বিদ্যা জ্যোতি ইংলিছ মিডিয়াম ভিতৰত নাযাওঁ দিয়ক স্কুল চলি আছে আৰু হাল্লা হৈ যাব ইউনিভাৰ্চিটি মানে কি কি ডিপাৰ্টমেণ্ট আছে চব ডিপাৰ্টমেণ্ট আছে লিখা আছে চাওক কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয় সৰ্বানন্দ সোণোৱাল যেতিয়া চি এম আছিলে তেখেতে এইখোজ ইনগ্ৰেশ্যন কৰি থৈ গৈছিলে ৱাও ভিতৰত বহুত এৰিয়া আছে ভিতৰত নাযাওঁ আৰু বাৰু এনেকৈ বহুত এৰিয়া আছে মস্ত গৰম নাযাওঁ দিয়ক আৰু এইটো ষ্টেট বেংক কৃষ্ণগুৰু শাখা তো বেংকত মোৰ অলপ কাম আছে কামটো কৰি আহোঁ মোৰ বেংকত কাম চাম চব ক্লিয়াৰ আৰু এইফালে মোৰ বাপৰে ছোৱালী ছোৱালী ৰখি আছে দেখোন ইয়াতে পঢ়ে যোৰহাটৰ পৰা ন সেনেকৈ টাটা বাই বাই কৃষ্ণগুৰু সেৱাশ্ৰমক আপোনালোকে নিশ্চয় আহিব ইয়াত আৰু এতিয়া ভাৰজা ৰতৰ ডিলাৰটো অলপমান এনেই চাই পিনে যাম মস্ত গৰম কেতিয়াবা পিছত আহিম আজি নালাগে পিছত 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 আৰু এইখন হৈছে বিখ্যাত টিভিএছৰ হেভি ডিউটি এইখনেৰে এই হেভি হিমালয় চিমালয় খেলিব পাৰে একো নহয় কিমান সৰ্থেবাৰীত থকা ভাৰজাৰাটৰ ডিলাৰ এইটো টিভিএছৰ আৰু ভাৰজাৰাটৰ ঘৰত এনেকৈ ভাত খাই এতিয়া টাটা বাই বাই যদি ভিডিঅ'টো চাই ভাল পালে শ্বেয়াৰ কৰি দিব সকলোকে ভাত চাত খাই পিনে গাড়ী চলাই আছোঁ গাড়ী মানে ইহঁতে নতুনকৈ গাড়ী কিনিছে খুব ফূৰ্তি মই বোলে চলাব লাগে বাপৰে হ'ব